মি কি ফালতু ক্যামেরা ক্যামেরা তোর থপড়া তো বড় ভাল। গুলপিয়া উজ্জ্বলি ছোৱালীৰ বিউটি, গুলপিয়া উজ্জ্বলি ছোৱালীৰ বিউটি, আৰু সেই উজ্জ্বলি চুমা খোৱা ল'ৰাবোৰৰ বিউটি। মেকআপ অবিহনে নাৰী আৰু নিমখ অবিহনে তৰকাৰী, প্ৰায় একেই কথা। বিয়াৰ গৰম নিদিবা ইমান মৰম, সহ্য কৰিব নোৱাৰি কব নোৱাৰো কাৰণে তোমাৰ ফটোত লাভ ৰিয়েক্ট কৰো। তুমি কেলা একো বুজিয়েই নোপোৱা। প্ৰেম বুলিবলৈ একো নাই, প্ৰথমে মিঠা মিঠা মাত, শেষত পানী দিয়া ভাত। যদি আপোনালোকক আমি হাঁহুৱাব পাৰিছো তেনেহলে ছাবস্ক্ৰাইব কৰি দিব দেই, লগতে কাষত থকা ঘণ্টা বটনটো দবাই দিব নাপাহৰিব।